গুড মৰ্নিং সকলোকে মই প্ৰকাশ নাথ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি ভিডিঅটোৰ মাজলৈ আৰু আহি আহি মই পাই গ'লোহি অৰুণাচল অসম বাদ দি দিছোঁ মানে অৰুণাচলৰ পৰিৱেশবিলাক বহুত বেছি ভাল লাগে আৰু জেগাবিলাক আপোনালোকক দেখুৱাম বুলি আহিছোঁ আজি মই আহিছোঁ অকলে নহয় আজি মোৰ লগত বহুত মানুহ আহিছে সকলোকে চিনাকি কৰাবই লাগিব কাৰণ যিকেইজন মানুহৰ কাৰণে নেকি আজি মই ধুনীয়া জেগাবোৰ চাবলৈ পাম তো ক'ত যাম কি কথা সকলোবোৰ তেওঁলোকে কৈ দিব তো চলো মই এতিয়া চিনাকি কৰি দিওঁ সকলোকে মমিন্দা নমস্কাৰ হেল্ল' এভৰিওৱান কি খবৰ ভাল ভাল বঢ়িয়া আৰু এতিয়া আমি ক'ত যাম প্ৰথমে এইটো কওক আমি এতিয়া তোমাৰ ঘূৰি আছো হাৱা কেম্প হাৱাই কেম্প আৰু পাছফালে বহুত মানুহ আছে এইফালে আছে আমাৰ অৰ্কিতা বাইদেউ কি খবৰ আজি তাই মানে একদম ড্ৰেছেই বেলেগ গুলি এইফালে আছে তাই মালিক মানুহ বেটা হয় জানা ক'ত গৈছো মন্দিৰ পাবলৈ বহুত বেছি দূৰ আছে যাৰ কাৰণে আমি এতিয়া একদম মজা মজাকে গৈ আছো আৰু এনেকে বহুদিনৰ পৰা শুনি আছিলো আমাৰ অসমৰ পৰা অকণমান দূৰ আহিলে অৰুণাচলখন পাহি আৰু এই অৰুণাচলতে গছৰ ওপৰত এটা বৰ ধুনীয়া ঘৰ মানে ঘৰ বনাইছে আৰু সেই ঘৰটো নেকি আজি মই আপোনালোকক দেখুৱাবলৈ গৈ আছো বহুতে ফটো মাৰিলে বহুতে ভিডিঅ' বনালে আৰু আজি ভাবিলো আপোনালোকক মই নাইট ভিউটো দেখুৱাম প্ৰায়খিনি ভিডিঅ' চালো মই তাতে ডে ভিউটো দেখুৱাই আছিলে আৰু মই আজি নাইট ভিউটো আপোনালোকক দেখুৱাম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব কি কাৰণেতো বনাইছিলে কোনেনো বনাইছিলে আৰু এতিয়া যিটো জেগাত গৈ আছো সেই জেগাটো বহুত বেছি মানে একদম মজা হ'ব বুলি দাদাহঁতে কৈছে চ' সিহঁতৰ কথামতে আহি আছো আপোনালোকে চাই থাকক একদম মজাকে আৰু আহি আহি আমি বেলেগ এটা জেগাত পাই গলো য'ত নেকি আমাৰ একদম নিজৰ মানুহৰ দোকান এখন আছে সেইফালে দাদাই চিনাকি কৰি দিব আমাৰ সকলোকে কওক বাইদেউ নমস্কাৰ নমস্কাৰ ভালে আছে তাকে আমাৰ অৰুণাচলত যেতিয়া অসমীয়া মানুহৰ এখন দোকান পাওঁ মানে ভাল লাগে আৰু কিবা এটা নিজৰ নিজৰ ফিল এটা হয় নহয় জানিব যিমানে নহওক চবকে ভাল লাগে কিন্তু তথাপিও নিজৰ মানুহটো বহুত বেছি ভাল লাগে কিমান বছৰমান হ'ল নি চৈধ্য বছৰ হৈছে ন ইয়াতে এইবিলাক বস্তু পায় মানে এই লোকেল হয় ন টেষ্টি হ'ব না বস্তুকেইটা ইয়াততো খুব সাৰ চাৰ নিদিয়ে চাগে ন বাইদেউ মানে চাগে আজিলৈকে হয়তো ভিডিঅ' চিডিঅ' তেনেকে কথা বতৰা কোৱা নাই যাৰ কাৰণে অলপ লাজো কৈছে লাজটো চবৰে লাগে মোৰ লাগে যদি সময় হয় এপাক সোমাই যাম বাৰু দিয়ক দেই গণপতি বাপ্পা যাত্ৰাটো শুভৰ হওক নহয় জানো বাৰু এনেকুৱা চালিয়া জেগা এটাত আহি পাই গলোহি মানে একদম পুৰা কুলুলু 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 শব্দ আগফালে পুৰা মানুহ গ'ল আমাৰ আৰু চাওক মই এফালে থাকে যেনে তেনে যাওঁ গৈ থাকোঁ দাদা কেইজনমানো আছে তাতে দেখুৱাম আপোনালোকক তো চাই থাকোঁ না ধুনীয়া জেগা একদম মাই গড আপোনালোকে চাওক এইটো চালিয়া বস্তুটো আৰু ভিউটো চাওক এবাৰ এইফালে ডাঙৰ ডাঙৰ শিল আৰু এইফালে এটা ঝৰ্ণা মানে নিজৰাটোৰ পৰা পানী একদম এইটো কি বুলি কয় নাজানো পুৰা পৰিছে আৰু এইফালে আমাৰ ফটো ছিজন ষ্টাৰ্ট হৈ গ'ল কেনেকুৱা লাগিছে কিমান মজা বহুত বহুত আৰু এইফালে আমাৰ পোৱালি আছে তাৰ কেনেকুৱা লাগিছে উ খাই আছে কেনেকুৱা লাগিছে বাবা কৈ দিয়া বাবা বাবা গুলুমুলু বাবা আৰু আৰু ইয়াতে আমাৰ একদম লোকেল দাদাহঁতো আছে ঐ কেনেকুৱা খবৰ মজা মজা কাটিছে নেকি এই মোৰ ধুৰটো লাগিছে কিন্তু এতিয়া মানে মইতো বহুতটো যাব লাগিব অলপ দুখো লাগিছে আৰু আপোনালোকক এনেকে এৰিব লাগিব দেই অৰুণাচলৰ মানুহ কিমান ভাল দেখিছে আহিব আপোনালোকো ঘূৰিবলৈ এনেকে মই একদম সাঁতোৰ সাঁতোৰ লাগিছে কিন্তু এতিয়া সাঁতুৰিবও ন কাৰণ মই বেলেগ কাপোৰ কানিও লৈ অহা নাই আৰু গাড়ীত মোৰ কাপোৰ কানিও নাই আজি এৰি থৈ গুচি আহিলো মই ভবাই নাছিলো মানে আজি আমি সাঁতুৰিব লাগিব এতিয়া আমি আহি আহি পাই গৈছো ই হাৱাই কেম্প সেইফালে একদম তেল দিব নতুনকে খুলিছে আমি তেল চেল ভৰাবলগীয়া নাই প্ৰায় তেল আছেই মানে আৰু বেছিভাগে আছে আৰু আগফালে আপোনালোকে বিউটিটো চাওক আৰু আমি বহুত ধুনীয়া এটা জেগাত গৈ আছো নে কি কয় বঢ়িয়া জেগাত নে কি কোৱা য়েছ তো এতিয়া আমি একদম মজাকে ফিল্ডলৈ গৈ থাকো আৰু আহি আহি মই একদম বহুত ওপৰত উঠি গ'লো যে এতিয়া আপোনালোকক মই তলৰ দৃশ্যটো দেখুৱাম মানে তলত কেনেকুৱা পৰিৱেশ হৈ আছে হাৱাই কেম্পৰ মই গৈ পোৱাৰ আগত মানে মোৰ ককাই দুটা একদম বেছিয়ে যুঁজ আছে আহি পিনি ইয়াত একদম ধুনীয়াকৈ পৰিৱেশটো মজা লৈ আছে কি হয় এইটো এনেই এবাৰ কৈ দিয়ক না এখন হাৱা কেম্প য়েছ গোটেইখন হাৱাই কেম্প বুলি কয় প্ৰথমবাৰৰ কাৰণে আহিছোঁ বহুত বেছি ভাল লাগিছে চাওক আপোনালোকে ডাৱৰ একদম কিমান ওচৰত লৈ আহোঁ নেকি এনেকুৱা লাগি গৈছে তো আপোনালোকক এবাৰ দেখুৱালোঁ ইয়াৰ ভিউটো যদি আহিম বুলি ভাবে কোনোবা আহিব পাৰে একদম মজাও পৰিৱেশ আৰু ইয়াতে বেছি দেৰি কৰি নাথাকোঁ আমাৰ গাড়ীত কাৰণ মানুহ বহি আছে আমি জল্দা জল্দি যাব লাগে কিবা এটা খাবগৈ লাগে এতিয়া আৰু আহি আহি আমি পাই গ'লোহি হাৱাই কেম্পৰ এখন
রিজর্টত গাড়িখন একদম মজাকে রখাই ললো আপনাদের প্রথম ভিউটো চাক ও মাই গড এটা কেসটো হয়ে গেল এটা বহুতখিনি মানুষ নাই খুব একদম নির্দিষ্ট সিলেক্টেড মানুষ কিছু আছে যিকজনের মানে পরিচয় করাই দিম আর যাক মানুষ মূলত আছে আপনাদের অলরেডি চিনি পাইছে তখনলোক প্রথম এটা আপনার মানে দেখাবলে গেছি ইয়ার পরিবেশটা কেন আর ইয়ার নাম সাম কিনা দিয়া হয়েছে নাই কিমানটো এরিয়ানো লই পেনি এখন রিজর্ট বনাব গে আছে আপনার সকলবোৰ দেখাই থাকিম মাত্র আপনাদের এটা লাইক করে দিয়ক না জলদি জলদি জীবনত নাকি মই ফার্স্ট টাইম একটা বস্তু দেখছো যে নাকি সব টকোপাতে কি ধুনিয়াকে সৰু সৰু একদম এটা দুটা তিনটা চারিটা পাঁচটা ঘর বনাই থাকে ইয়াতে মানুষবিলাক থাকিব পাৰিব যেতিয়া নাকি সম্পূর্ণ হয়ে যাব এইবিলাক বহুত বেশি ধুনিয়াকে বনাব না কি কোৱা আর এরিয়াটা চাক আপনার কি ডর একটা মাতি লো না বাইট গোটেটো আর এফালে একটা ভিউ আছে যদি নাকি আপনার মানে দেখাই আছো চাব মানে বেলেগ একটা হাওয়া এই জায়গাটার নামটা কি আসলে হাওয়া কেন নয় জানো যার যত আহিলে নাকি আপনার হাওয়া পাব আর সেই কারণে হয়তো সাকে এই জায়গাডোখর নামটো রাখিলে হাওয়াই ক্যাম্প আর ইয়ার এটা ওনার লগত আমি কথা পাতবলে গৈ আছো তেখেতনো কোর হয় তেখেতনো কিহর ভাবে এখন বনায় আছে নাম সাম কিবা দিছে না নাই দিয়া যদি নাই দিয়া কসুগুটিকে দি দিব চলো গাইস ইমান ধুনিয়াকে মানে বনায় আছে কমপ্লিট হওয়া নাই কিন্তু চাওক না স্টাইল উলিয়া মই শিকাই দিছো কোনোবাই যদি বনাও বুলি ভাবে এনেকে নক এই মানে কপি ছপি কৰিব পাৰিব আর এফালে আছে একদম মজা ভিউটো আর এফালে আছে মেইন মানুহ ইয়ো নমস্তে ভাই আপনি রাখি দিও মানে বহুত জেং মানুষ হয় মানে মানে নাম রাখলে কিন্তু মোর যে চ্যানেলের নাম হয় ন কসুগুটি প্র্যাঙ্ক স্টার মানে মানে ভাবি আছো মোর যদি কিবা কেতিয়াবা খুলু ইন ফিউচার তো তেতিয়া মানে মই দি দিম কসুগুটি কিবা এটা আপনি রাখি ইমান অন্তরখোলা মানুষ ভাল লাগিছে আপনার রিজর্টখন ভাল হোক যিমানে যি নহোক যেতিয়া সুন্দরকে সব বনায় কমপ্লিট হয়ে যাব তেতিয়া দেখাবৰ কাৰণে আহিম নে কি কয় হয় একদম আর গোটেবিলাকে আমি ধুনিয়াকে ফটোবিলাক মারি ললো আর ইনস্টাগ্রামের লিঙ্কটো মই ডেসক্রিপশনত দিয়া আছে আপনাদের যাও গৈ পিনি মরম সরম অল্প দি দিয়ক ধামাকাকে একদম লাইক চাইক অল্প সরকে দিয়ক যাতে মই আর সারো আর মানে ভিডিও ফটো সব আপলোড করে দিব পাৰো আর রিলসত বহুত মরম দি আছে তো সকলকে ধন্যবাদ দিছো আর আগর ভিডিওকিটা তো ইউটিউবর বহুত মরম দিছে তার বাবে পুনর্বার ধন্যবাদ দিছো আর ইয়ারপর এটা আমি উলাই দিম কারণ এখন কমপ্লিট হওয়া নাই যার কারণে আমি বেলেগত এটা খানাটো খামগে কি খাও আপনাদের দেখাই আছো বলো দুদিনমান মানে কতো ফুৰিব যোৱা নাছিলোঁ ঘৰতে সোমাই আছিলোঁ যাৰ বাবে ভাবিলোঁ অকণমান ওলাই যোৱা যাওক মানে মনটোও ভাল লাগিব আৰু আপোনালোকৰ বাবে এটা ধুনীয়া ভিডিঅ' বনাব পাৰিম গতিকে আমি আহি পাই গ'লোঁ এতিয়া ধুনীয়া এখন হোটেলত যিখনত নেকি আমি কিবা এটা খাম বহুত বেছি আন্ধাৰ হৈ গ'ল আমাৰ আগফালে আৰু কেছটো হৈ গ'ল কি আমি টি হাউচত যাম বুলি কৈছিলোঁ কিন্তু আজি কথাটো ৰাখিব নোৱাৰিলোঁ কাৰণটো হ'ল যে কি বহুত বেছি দেৰি হৈ গ'ল মানে আমি য'ত গৈছিলোঁ সেই জেগাটোতে মানুহ অলপ লগ পালোঁ কিবা কিবি কথা পাতি থাকোঁতে প্লেন কিছুমান কৰি থকা হৈছিলে যাৰ কাৰণে মানে চব টপাত আপোনালোকক মই ভিডিঅ'টো আগবঢ়াব নোৱাৰিলোঁ সম্পূৰ্ণকৈ ভাবি আছোঁ নেক্সট আকৌ তাত যাম আকৌ যেতিয়া যাম তাতে আপোনালোকৰ বাবে ভিডিঅ' চিডিঅ' বনাই ধুনীয়াকৈ আপলোড কৰিম আগফালে একদম গাড়ী চাড়ী পূৰা আহি আছে যাৰ কাৰণে লাইটটো জ্বলাইছোঁ অসুবিধা হৈছে নেকি আকৌ মালিক তো আমি এনেকে গৈ আছো পাছফালে এইবিলাক মানুহবিলাক সব খালি হৈ গ'ল মানে তাই দৈ তাত বনি গ'ল নেকি অ আছে বোলে হাৰে আছে আৰু ফাইনেলি আহি মই ঘৰ পাইছোহি মানে জান্দা আৰু অৰ্কিটাকে একদম ঘৰত নমালোঁ আৰু দাদাজনকো নমালোঁ কিন্তু এটা কথাই বেয়া লাগি থাকিলে যে আজি সেই জেগাটোত যাব নোৱাৰিলোঁ যিটো জেগাত নেকি যাম বুলি ভাবি আছিলোঁ আৰু আপোনালোকে যদি ভিডিঅ' চাই ভাল পালে লাইক এটা কৰি দিব কমেণ্ট এটা কৰিব আৰু নতুন গাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি যাব কাষত থকা বেল আইকনটো দবাই দিব গুড মৰ্ণিং সকলোকে আৰু এতিয়া কথাটো হ'ল কালি ৰাতি বহুত বেছি দেৰিকৈ পালোহি যাৰ কাৰণে ভিডিঅ'টো মই সম্পূৰ্ণ নকৰিলোঁ আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই একদম টাউনৰ পৰা মানে মোৰ বা এজনীৰ ঘৰৰ পৰা আৰু এইফালে আমাৰ মৰমৰ টিকলি পূৰা খাই খাই শুই আছে কি খাইছা তাই মানে মই আহিছোঁ বুলি গম পাই একদম মাটিত বাগৰি দিছে মানে ইমানেই ভাল পাইছে বোলে আহি পোৱাৰ লগে লগে কৈছে তাই বৰ ধুনীয়া হাঁহি মাৰে অকণ হাঁহি এটা মজাকে একদম সন্মুখত চাহ আহি গ'ল এফালে বিস্কুট চিস্কুট কিবা কিবি ঢেৰ আছে আৰু এইফালে আছে আমাৰ চালিয়া ল'ৰাটো ই কলেজত পঢ়ি আছিলে মই তাক উঠাই লৈ গুচি আহিলো কহ ভাই কি খবৰ খোৱাত বিজি এতিয়া নো কথা অ মানুহবিলাক অলপ সাজি কাচি ওলাবলৈ দিছো ভিতৰতে আছে সকলোকে চিনাকি কৰি দিম এতিয়া তো বহুত দিনত লগ পালো ভাল লাগিলে আজি আহিলা কি খোৱাব এতিয়া নাই সেইটো বাৰু মই গম পাইছো ভাল লাগিছে বুলি কিন্তু এতিয়া কি খোৱাব সেইটোৱে মেইন খোৱাটো মেইন মানুহৰ ঘৰত যি আছে চব খাবা সেইটোৱে মানুহে বহুত বস্তু গোটাব লাগে বা কিবা কৰিব লাগে নহয় মানুহে যদি মৰম থাকে মানে খাব পৰা বস্তু এটা দিলে খাব পাৰি আৰু নহয় জানো তো বাইকো দেখুৱাই আছোগে মানে ভিতৰত কিবা কিবি বস্তু চস্তু বনাই আছে আৰু কি খবৰ আহিছো বুলি কিবা কিবি কাটি আছে কি বনাবা এতিয়া জিকা আলু মাছ মানে একদম পুৰা থপথপীয়া চব্জি এটা খুৱাব আৰু নে কি কোৱা আৰু এইটোৱে হৈছে সেইটো বস্তু একদম চালিয়া লাগিছে এইটোত কিমান ল'লে টোটেল
36 মানে মোৰ যদি ইমানখিনি পইচা থাকিলে নহয় মই কোট কোট উৰালোহন ঠিক নাই কিন্তু বহুত বেছি ভাল কাম কৈছে যেতিয়া নেকি মানুহে পইচা পায় জীৱনত সেই পইচাটো সৎ ব্যৱহাৰ কৰিব লাগে নহয় ঘৰখনৰ কাৰণে বস্তু লব লাগে নহয় নিজৰ কোবা পাইলে এটো ভাঙিলো আজি অকণমান তাই খুব ভাবিছে তাই খুব ভাবিছে বুলিও আজি এটো ভাঙিলে আৰু না মানে ভাল লাগিছে এইটো ফিল্টাৰটো মানে এটা আপোনালোকক মই ইয়াৰ ভিতৰ নো কি আছে দেখুৱাব চাওক আপোনালোকে এইটোকে চাওক ও বাহ বস্তু ভৰ্তি দেখোন এইবিলাক বাহ এই খাবলগীয়া এইবোৰ কিবিবি এইবোৰ জুচ চুচ ধেৰ দেখিছো দেখোন খাম আৰু নেকি হা সেইটো খাম ন সেইটো আমি আমাৰ ৰাই মই খাম ন তুমি তুমি মোক দিবা নাই হা সঁচাকেতো ঠিক আছে আহা আমি বাহিৰত যাওঁচোন দাদা এটা বহি আছে দেই আহ সন্মুখত একদম মজাকৈ ভাত আহি আছে মাছ কিবা জিকাহতি চব্জি এইফালে কিবা পকৰা এইফালে পানী টেঙা এইফালে নেমু এইফালে জলকীয়া এইফালেও কিবা কিবি আছে এইবিলাক চব্জি তব্জি আৰু এইফালে আমাৰ পানী পানী খাই মজা বনাইছ দেই চব্জিটো বিৰাট ধুনীয়া লাগিছে এই বস্তুটো মানে মই খাই ভাল পাওঁ বুলি ক'লো আৰু অকণ এনে দিছোঁ থেংক ইউ ফাইনেলি আহি মই বেলেগ এটা জেগাত পাই গ'লোহি মানে কেচটো হৈ গৈছে একদম বহুত ধুনীয়া এটা পৰিৱেশ আপোনালোকে মোৰ পাছফাল আগফাল চবফালে চাওক কি ছালিয়া লাগিছে আৰু মোৰ লগত আহিছে আজি মানে এটা বেলেগ মানুহ যিটো মানুহক নেকি এতিয়াৰ পৰা প্ৰায় দুবছৰ আগতে আমাৰ সম্পৰ্ক বিচ্ছেদ হৈছিলে মানে যেনেকৈ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডৰ ব্ৰেকআপ হয় তো তেনেকৈ আমাৰো মানে কিবা এটা ব্ৰেকআপ হৈছিলে এটা সময়ত নক'লে নহ'ব কথাটো মই যেতিয়া আপোনালোকক যোৱাটো ভিডিঅ'ত কৈছিলোঁ যে মোৰ হাতত যেতিয়া কেমেৰা নাছিলে মই কেতিয়াবা কেমেৰা ভাড়াত ল'বলগীয়া হৈছিলে আগতে কথা কৈছোঁ কেতিয়াবা 1500 600 700 তেনেকৈ দিও গুৱাহাটীত কাম কৰিছোঁ লখিমপুৰতো কৰিছোঁ কিন্তু তেনেকুৱাতে মোক ভগৱানে এটা মানে একদম দূত পঠাই দিলে যিটো নেকি মানুহ মই এতিয়া আপোনালোকক চিনাকি কৰি দিম যাৰ কাৰণে মোৰ কামখিনি কৰাত বহুত বেছি সহজ হৈ গৈছিল আৰু কালক্ৰমত সকলোৰে কামবিলাক বেলেগ থাকে মানুহবিলাকো বেলেগ থাকে কিন্তু ভগৱানে কেতিয়াবা লগ দিম বুলি ভাবিলে সকলোকে লগ দিবই আৰু বৰ্তমান মোৰ লগত আছে আমাৰ সেই মৰম লগা চেক্সি বয়টো চন্দন তো ইয়াৰ ঘৰ আছিলে ক'ত লখিমপুৰ চাবতীতে তাক ৰাস্তাতে পালোঁ বুলি ক'ব লাগিব কেলেই মানে ফোন কৰিলোঁ ভাই হম যা ৰাই তুমি আহেগা কিয়া তো উচনে বোলা হা ভাই মে ভি ফ্ৰী হোঁ তো চলো মস্তি কৰ লেতে উচি খুচি মে থোৰা ভিডিঅ' ভিউ হম বনা লেতে হে হে না তো বাকী কোৱা কেনেকুৱা লাগিছে আজি বাকী খবৰ বহুত ভাল লাগিছে পৰিৱৰ্তন কি দেখিছা এই 2-3 বছৰত পৰিৱৰ্তনটো কি দেখিছা মানে পৰিৱৰ্তনটো পিছপিনে আছে পৰিৱৰ্তনটো পিছপিনে আছে মানে গাড়ীখনৰ কথা কৈছে নহয় জানো ইয়া হেয়া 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 আৰু কি পৰিৱৰ্তন দেখিছা 2 বছৰৰ পাছত লগ পাইছোঁ আৰু নিশ্চয় বহুত ভাল লাগিছে তুমি ইমান মানে আগবাঢ়িলা ন নাই নাই এটা কথা ক'ব লাগিব মই অকলে আগবঢ়া নাই মোৰ লগত যিখিনি মানুহ আছিলে বা আছে সেই গোটেইখিনি মানুহ আগবাঢ়িছে বুলি ক'ব লাগিব হয় মই গাড়ী এখন লৈছোঁ বা কিবা এটা লৈছোঁ এহেঁতক বা দিব পৰা নাই লৈ দিব পৰা নাই কাৰণ ইমান পইচাও নাই ন কিন্তু মোৰ ছাকচেছৰ আঁত মানে বহুত মানুহ আছিলে তাৰে মাজৰ এজন হৈছে এইজন মই আপোনালোকক চিনাকি কৰি দিলোঁ আমাৰ চন্দন আৰু হেল্ল' গাইজ মই চন্দন আৰু কিবা তো নতুন পৰিকল্পনা কিছুমান কৰা হৈছে যিমানটো পাৰো সম্ভৱ কৰিবলৈ চেষ্টা কৰিম কি কি হৈছে কি কি নহৈছে সকলোবোৰ নকওঁ এতিয়া আমি একদম ধুনীয়াকৈ ইয়াতে অলপ ফটো চটো মাৰিম ইনষ্টাগ্ৰামৰ লিংকটো ডেছক্ৰিপশ্যনত দিছোঁ ফ'ল' এটা ফাউককৈ মাৰি দিয়ক তো ভাল লাগিল বহুত বেছি আৰু ইয়াতে বেছি সময় কৰি নাথাকোঁ বেলি ডুবু ডুবু অৱস্থা হৈ গৈছেগৈ নে আৰু কিবা ক'বা নেকি লগ পাম নেক্সট ভিডিঅ'ত কেতিয়াবা আৰু এটা একদম ধুনীয়া কথা হৈ গৈছে যে কি আমি নেক্সট ট্ৰিপ ষ্টাৰ্ট কৰি আছোঁ ফুৰিবলৈ যাম ক'ত যাম নেকি ৰিভিলটো এতিয়া নকওঁ হেৰি অলপ লাহে লাহে কৰিম ৰিজৰ্ট অঁ ৰিজৰ্ট টাইপে বুলি ধৰক নতুনকৈ এখন বনাই আছোঁ বনাই আছোঁ নহয় ফুৰিবলৈ যাওঁ অঁ ফুৰিবলৈহে যাম নেকি মই আকৌ বনাই আছোঁ বুলি আহিছিলোঁ বাৰু যিয়ে নহওক যাম ক'ত যাম যাম আৰু মুঠতে আমি দুইটাই প্লেন এটা ঘপককৈ ভাবিয়ে ল'লোঁ ভাবিলোঁ মানে যাম আৰু তো এতিয়া টেনশ্যন ল'বলগীয়া নাই মুঠতে মোৰ লাইচেঞ্চখন সোনকালে হওক আৰু আমি জলদি ষ্টাৰ্ট কৰোঁ তো নিউ ব্লগ আহিব চাই থাকিব আপোনালোকে পটকে আহি পাই গ'লোহি মই বিশালত আৰু বিশালত আগফালে চাওক একদম গোটেই মানুহবিলাক কি খবৰ তো ঠিক ঠাক চলি আছো চব আৰু লগ পালো মানুহকেইটা ভাল লাগিলে গোটেইকেইটা একদম পুৰা জোচত আহি পিনি মাত্ৰ দিছে ভিডিঅ'টো চাই আছা নাই মোৰ ব্লগ চেনেলটো চাবা কচুগুটি প্ৰেংষ্টাৰ ব্লগ আৰু যদি কোনোবাই চোৱা নাই শ্বেয়াৰ এটা কৰি দিবা মানে বহুত কষ্ট কৰি আছো ব্লগ চেনেলটো যাতে আগবাঢ়ি দিয়ে আপোনালোকে শ্বেয়াৰ এটা কৰি দিয়ক হয় জানো আৰু কি কৰিব লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিলে তো সবকে থ্যাংক ইউ ভাল লাগিছে লগ পাই আর এজন এফালে একদম হাহি হাহি আহিছে লড়াটা দে চালিয়া মানুষ কি খবর বড়িয়া
আর এইফালে মানে আমার লড়াটে কি হয়েছে, বস্তু লড় ব্যস্ত হয়ে গেছে, ই কে আজ বহুদিনের মত লগ পাইছো, কিনা এটা লমে আর হ্যাঁ এখন লইছে কি আর এখন কি মুসিবা ভাই, রক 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 ইয়ে কিয়া করে গা তু বল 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 গা তো বলে আর এই পিলু লই লৈছে বেশি কোমললে বেয়া আগ বেশি কোমললে বেয়া আগ ই গেম খেলে মানে তো মাই মেম তো যোনে যোনে মানে গেম সেম খেলে গম পাই সাগে এইবিলাক বস্তু খুবই প্রয়োজন গতিকে হিউ লই লৈছে একদম